নমস্কার ফ্ৰেণ্ডছ, প্ৰতিদিনৰ দৰে আপোনালোকক মাজলৈ আজিও মই এটা নতুন নিয়োগ বাৰ্তা লৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু যদি আপোনালোক মোৰ চেনেলটো নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে ছাইডৰ বেল আইকনটো দবাই দিব। তেতিয়া মই যিকোনো ভিডিঅ' ওলালে বা ভিডিঅ' দিলে আপোনালোকে লগালগ পাব। চ' এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকৰ এইটো চাকৰিটো ওলাইছে NRC অফিচত আৰু আসামত হয়, অসমতে হ'ব পোষ্টবিলাক। আৰু ইয়াত আপোনালোকে কেনেদৰে এপ্লাই কৰিব, বয়স কিমান লাগিব, মই সকলোখিনি কৈ দিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' এতিয়া এমপ্লয়মেণ্ট টাইপটো হৈছে আসাম গভ জব আৰু এইটো 15 অক্টোবৰৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হৈ আছে এপ্লাই কৰিবলৈ। আৰু জব লোকেশ্যন আসাম, আপোনালোকে অসমতে চাকৰিটো কৰিব পাৰিব। আৰু টোটেল পোষ্ট আছে 89টা পোষ্ট আছে আপোনালোকৰ, ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব আৰু বয়সটো হৈছে 18-43 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। অনলাইনত এপ্লাই কৰিব লাগিব। তাৰপিছত অফিচিয়েলি এটা আপোনালোকৰ ৱেবছাইট দি দিছে www.nrcassam.nic.in আৰু এইটো আপোনালোকে লাষ্ট ডেট 29 এপ্লাই কৰিব পাৰিব, 29 অক্টোবৰ। পোষ্টবিলাক কেইবাটাও বিভাগত ভাগ কৰি দিছে, মই এতিয়া আপোনালোকক গোটেইকেইটা বিভাগ কৈ দিছোঁ শ্বৰ্টলি, আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। প্ৰথম পোষ্টটো হৈছে আপোনালোকৰ ডিষ্ট্ৰিক্ট প্ৰজেক্ট ছুপাৰভাইজাৰ, ইয়াত আছে পোষ্ট 7টা আছে আৰু এইটো আপোনালোকৰ DC অফিচত থাকিব চাকৰিটো, লগতে 25,000 টকা চেলাৰি দিছে। আৰু ইয়াৰ কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ MBA কৰা হ'ব লাগিব, আৰ্টছত নাইবা ছায়েন্স নাইবা কমাৰ্চত হ'ব লাগিব, 50% মাৰ্কছ থাকিব লাগিব, লগতে 1 ইয়াৰ যিকোনো আপোনালোকে গভৰ্ণমেণ্ট নাইবা প্ৰাইভেট ছেক্টৰত কাম কৰা এখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব। তাৰপিছত ছেকেণ্ড পোষ্টটো হ'ল আপোনালোকৰ 4টা পোষ্ট আছে, চাৰ্কুল প্ৰজেক্ট ছুপাৰভাইজাৰ, এইটো আপোনালোকে চাৰ্কুল অফিচত পাব চাকৰিটো, মাহে দিছে দৰমহা 22,000 টকা। তাত আপোনালোকৰ গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব আৰ্টছ ছায়েন্স নাইবা যিকোনো ষ্ট্ৰীমত 50% মাৰ্কছ লৈ, লগতে আপোনালোকৰ 1 ইয়াৰ প্ৰাইভেট নাইবা গভৰ্ণমেণ্টৰ যিকোনো ছেক্টৰত কাম কৰা এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেট থাকিব লাগিব, লগতে কম্পিউটাৰ নলেজটোও লাগিব। 3 নম্বৰ পোষ্টটো আপোনালোকৰ কাৰণে এটা ভাল পোষ্ট আছে, তাত আপোনালোকৰ 70টা পোষ্ট আছে, অৰ্থাৎ 70টা পোষ্ট আছে, পোষ্টটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট। এইটো আপোনালোকৰ ডিষ্ট্ৰিক্ট লেভেলত হ'ব, সকলো ডিষ্ট্ৰিক্টতে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু সকলো ডিষ্ট্ৰিক্টতে এইটো ভাগ কৰি দিব। DC অফিচত ওলাব, চাব ডিভিজনেল অফিচত ওলাব, চাৰ্কুল অফিচত এই চাকৰিটো থাকিব, দৰমহা দিছে মাহে 12,000 টকা। আৰু ইয়াৰ কোৱালিফিকেশ্যনটো ঠিকেই আছে, যোনখিনি গ্ৰেজুৱেশ্যন পাছ কৰি আছে, গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব আপোনালোকে, লগতে এখন কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, বাকী এক্সপিৰিয়েঞ্চৰ একো চাৰ্টিফিকেট নালাগে, জাষ্ট গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব আৰু এবছৰৰ এখন ডিপ্ল'মা থাকিব লাগিব কম্পিউটাৰ, তেতিয়া আপোনালোকে এই বস্তুটো এপ্লাই কৰিব পাৰিব। তো ভাল পোষ্ট, গ্ৰেজুৱেশ্যন কমপ্লিট যিসকলে কৰি আছে তেওঁলোকৰ কাৰণে এই বস্তু বহুত ভাল। 4 নম্বৰতে আহিলে এটা পোষ্ট আছে, এইটো একাউণ্ট মেনেজাৰ হয়, এইটো গুৱাহাটীত হ'ব পষ্টিংটো, 25,000 টকা দৰমহা, লগতে BCOM পাছ কৰা হ'ব লাগিব তেওঁ। 5 নম্বৰটোতো হৈছে আপোনালোকৰ ডিষ্ট্ৰিক্ট প্ৰজেক্ট ছুপাৰভাইজাৰ, সেইটোত আছে এটা পোষ্ট আছে, 25,000 টকা দৰমহা দিব আৰু MBA পাছ কৰা হ'ব লাগিব। 6 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ NRC অফিচ গুৱাহাটীত দিব পোষ্টটো, তাত দৰমহা দিছে 35,000, লগতে এইটো MBA পাছ কৰা হ'ব লাগিব আৰু এক্সপিৰিয়েঞ্চ লাগিব এবছৰৰ। 7 নম্বৰ পোষ্টটো হৈছে প্ৰজেক্ট এক্সিকিউটিভ অফিচাৰ হয়, তাত পোষ্ট আছে এটা, দৰমহা দিছে 35,000, MBA পাছ কৰা হ'ব লাগিব, এবছৰৰ এক্সপিৰিয়েঞ্চ লাগিব। 8 নম্বৰ পোষ্ট আছে, এইটো আপোনাৰ দিছে এডমিনিষ্ট্ৰেট এছিষ্টেণ্ট, তাত পোষ্ট আছে 3টা, দৰমহা 20,000 টকা দিছে আৰু এইটো গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব, বাকী এক্সপিৰিয়েঞ্চটো বিচৰা নাই তেনেকৈ, এইটো গ্ৰেজুৱেট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব, লগতে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। তাৰপিছত লাষ্ট পোষ্টটো হৈছে আপোনালোকৰ অফিচ পিয়ন, ইয়াত দিছে পোষ্ট এটা আছে, এইটো আপোনালোকৰ NRC অফিচত পাব চাকৰিটো, মাহে 8,000 টকা দিছে, এইটো অকল হাই ছেকেণ্ডেৰী পাছলৈ এপ্লাই কৰিব পাৰিব আৰু এবছৰ এক্সপিৰিয়েঞ্চ লাগিব। মেইন এটা পোষ্টে আছে, যোনটো 70 পোষ্ট আছে, সেইটো আপোনালোকে গ্ৰেজুৱেট আৰু কম্পিউটাৰ চাৰ্টিফিকেট হ'লে এপ্লাই কৰিব পাৰিব, সেইটো গ্ৰেজুৱেশ্যনবিলাকৰ কাৰণে ভাল। তাৰপিছত আপোনালোকক এপ্লাই কৰিবলৈ কি কি লাগিব মই সেইটো কৈ দিছোঁ, ফাৰ্ষ্ট আপোনালোকে অনলাইন কৰিব লাগিব, যিকোনো এখন
স্টোরত গৈ আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব অনলাইনত সকলোবিলাক ডকুমেণ্টছ নি। লগতে আপোনালোকৰ চাৰ্টিফিকেট বিচাৰিছে সকলো, এডমিট লাগিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, কম্পিউটাৰ ডিপ্ল'মা লাগিব, ডেট অফ বাৰ্থ কাৰণে এডমিট লাগিব, ৱৰ্কিং এক্সপিৰিয়েঞ্চ যোনকেইটা পোষ্টত এক্সপিৰিয়েঞ্চ বিচাৰিছে সেইকেইখন চাৰ্টিফিকেট লাগিব। তাৰপিছত আপোনালোকৰ এপ্লাই কৰাৰ পিছত ইণ্টাৰভিউ ল'ব আৰু আপোনালোকে এপ্লাই 29 অক্টোবৰৰ ভিতৰত কৰিব লাগিব। আৰু ইয়াত বয়সটো মই আকৌ কৈ দিছোঁ, 18-42 বছৰলৈকে দিছে এপ্লাই কৰা বয়সটো, 18-42 বছৰ। তাৰপিছত আপোনালোকৰ যেতিয়া এপ্লাই কৰিব তেতিয়া আপোনালোকৰ মোবাইল নাম্বাৰটো দি দিব, কণ্টেক্ট নাম্বাৰ, লগতে আপোনালোকৰ এটা ইমেইল আই ডি দিব। এই দুটা কম্পালচৰি আপোনালোকে দিবই, মোবাইল নাম্বাৰ আৰু ইমেইল আই ডি। তাৰপিছত আপোনালোকে কেনেকৈ এপ্লাই কৰিব মই সেইটো ক'লোঁ আপোনালোকক, মই অফিচিয়েলি যোনকেইটা ৱেবছাইট আছে সেইকেইটা মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে সেই লিংকটোত ভিজিট কৰি পিনি ভালদৰে চাই ল'বচোন PDF ফাইলটো, তেতিয়া ভালদৰে বুজি পাব। তাৰ লগতে আপোনালোকক সকলোখিনি মই কৈ দিছোঁ আৰু কিবা নুবুজিলে মোক কমেণ্ট কৰিলেই হ'ব, মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনটো চেক কৰিব, মই লিংককেইটা দি দিম আপোনালোকে চাই ল'ব। এইটো 15 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ আছে অনলাইন কৰা আৰু 29 তাৰিখলৈকে চলিব, 29 অক্টোবৰলৈকে, গতিকে যথেষ্টখিনি সময় আছে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ফ্ৰেণ্ডসকলক যাতে তেওঁলোকেও এইটো বস্তু এপ্লাই কৰিব পাৰে, আৰু এটা লাইক কৰি দিব, লগতে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ যিকোনো ভিডিঅ' পাই থাকিবলৈ।